নমস্কাৰ আপুনি চাই আছে সুপারফাস্ট প্রাইম টাইম 100 ষ্টুডিঅ'ত মই জয়ন্ত মাধৱ গোস্বামী সাৱা 36 মিনিটত 100 নিৰ্বাচিত সংবাদ দেওবাৰে নিপুৰ উমৰাংচু প্ৰকল্পত হোৱা জলবিস্ফোৰণৰ ফলত বিভীষিকাৰ সৃষ্টি হৈছে 200 মেগাৱাট ক্ষমতাৰ কপিলি জলবিদ্যুৎ প্ৰকল্পৰ পানীৰ প্ৰকাণ্ড পাইপ ফাটি যোৱাৰ ফলত পাইপেৰে হুৰাহুৰে পানী ওলোৱাত হাহাকাৰ অৱস্থাৰ সৃষ্টি হৈছে এই ঘটনাৰ পিছৰে পৰা নিপুৰ অভিযন্তাসহ 5 জন বিষয়া কৰ্মচাৰী নিখোজ হৈ আছে পানীয়ে বিভীষিকাৰ সৃষ্টি কৰি প্ৰকল্পটোৰ পাৱাৰ হাউচ পাহাৰৰ মাটিয়ে সম্পূৰ্ণৰূপে পুতি পেলাইছে পৰিস্থিতিৰ ভয়াৱহতাৰ প্ৰতি লক্ষ্য ৰাখি নিপুৰ 3খন গেটেৰে এদিছে পানী ইয়াৰ ফলত প্ৰতি মুহূৰ্ততে বাঢ়ি আছে কপিলিৰ জলপৃষ্ঠ উলহ মালহৰ মাজতে অন্ত পৰিল শাৰদীয় দুৰ্গা পূজা ষষ্ঠীৰ বেদী প্ৰতিষ্ঠা কৰা দশমীত দেৱী দুৰ্গাক দিয়া হল বিদায় মহানগৰীৰ কাছমাৰী ঘাট পাণ্ডুঘাটত বিসৰ্জন দিয়া হল 400 প্ৰতিমা কিন্তু প্ৰতিমা বিসৰ্জনৰ পিছতে কৰ্তব্যময় পৰিৱেশৰ সৃষ্টি হৈছে কাছমাৰী ঘাটত লেতেৰা আৱৰ্জনাৰে ভৰি পৰিছে কাছমাৰী ঘাট ৰাজ্যৰ ভিন্ন প্ৰান্তৰ প্ৰতিমা বিসৰ্জন কৰা ঘাটসমূহ কৰ্তব্যময় হৈ আছে প্ৰতিমা বিসৰ্জনৰ পিছৰে পৰা ডিব্ৰুগড় নগাঁও ধুবুৰী যোৰহাটৰ প্ৰতিমা বিসৰ্জন দিয়া ঘাটসমূহত লেতেৰা পৰিৱেশ অসাৰ হল মোদীৰ স্বচ্ছতা অভিযান দুৰ্গতি নাকিনী দেৱীক বিসৰ্জন দিয়াৰ পাছত ডিব্ৰুগড়ৰ কাছাৰী ঘাটতো এক কদৰ্যময় পৰিৱেশ ঘাটসমূহ পৰিষ্কাৰ হোৱা কৰা নাই যদিও জিলা প্ৰশাসন পৌৰসভা আৰু পূজা সমিতিৰ ফালৰ পৰা বুধবাৰে চাফাই অভিযান চলোৱা হৈছে বিজয়া দশমীত মা দুৰ্গাৰ প্ৰতিমা বিসৰ্জনৰ পাছত সৃষ্টি হোৱা আৱৰ্জনা পৰিষ্কাৰ কৰাৰ বাবে প্ৰশাসনে গ্ৰহণ কৰে এই পদক্ষেপ দুৰ্গোৎসৱৰ উৎসাহৰ মাজত কাকোপথাৰত উত্তপ্ত পৰিস্থিতি বিজয়া দশমীত প্ৰতিমা বিসৰ্জনৰ সময়ত নিশা গাঁওৰক্ষী বাহিনীৰ সভাপতিক আৰক্ষীৰ এজন জোৱানে প্ৰহাৰ কৰাক লৈ সৃষ্টি হয় উত্তপ্ত পৰিস্থিতি আৰক্ষীৰ জালত চিকিৎসকক আক্ৰমণ কৰা দুৰ্বৃত্ত আৰক্ষীয়ে গ্ৰেপ্তাৰ কৰে অমিত দেৱনাথক এতিয়া পলাতক অৱস্থাত আছে আনজন আক্ৰমণকাৰী আকাশ দেৱনাথ শোণিতপুৰ জিলাৰ ঢেকিয়াজুলিৰ চেনিমাৰীত চিকিৎসক আৰু চিকিৎসকৰ পত্নীক আক্ৰমণ কৰিছিল দুই দুৰ্বৃত্তই নিশা চিকিৎসকৰ বাহন আগভীতি ধৰি দুই উদন্ত যুৱকে চিকিৎসক কমল জালে আৰু তেওঁৰ পত্নী কৰিছিল আক্ৰমণ ঢেকিয়াজুলিৰ চিৰাজুলি মডেল হাস্পতালৰ চিকিৎসক কমল জালে বিজয়া দশমীৰ দিনা নিজৰ বাহনেৰে ঢেকিয়াজুলিৰ ফালৰ পৰা বেলচিৰি চাহ বাগিচালৈ নিজৰ গৃহ অভিমুখে গৈ থকা অৱস্থাত চেনিমাৰীত দুজন উদন্ত যুৱকে বাহনখন আগভীতি ধৰি আক্ৰমণ কৰে চিকিৎসক ডাক্তৰ কলম জানে বাহনখন ৰখাই দিয়াৰ পাছতে দুই উদন্ত যুৱকে চিকিৎসকজনক গাড়ীৰ পৰা বাহিৰলৈ ওলাবলৈ নিৰ্দেশ দিয়ে চিকিৎসকজনে গাড়ীখনৰ পৰা ওলাই নহাত দুই উদন্ত যুৱকে গাড়ীখনৰ দৰ্জা খুলি চিকিৎসকজনক টনা আজোৰা কৰি আক্ৰমণ চলায় এই ঘটনাক বাধা দিয়াত গাড়ীখনত থকা চিকিৎসকৰ পত্নীকো প্ৰহাৰ কৰে দুই যুৱকে উল্লেখযোগ্য যে বাহনখনত চিকিৎসক কমল জাল আৰু তেওঁৰ পত্নীসহ পিতৃ মাতৃও আছিল মাৰ্ঘেৰিটা মহকুমাৰ পেঙেৰী থানাৰ অন্তৰ্গত খাটাংপানী চাহ বাগিচাৰ লাইনত জঘন্য ঘটনা 6 অক্টোবৰৰ মহা অষ্টমীৰ দিনা সন্ধিয়া খাটাংপানী চাহ বাগিচাৰ ৰাজা ওৰাং নামৰ লম্পটোৱে ধৰ্ষণ কৰে এগৰাকী 12 বছৰীয়া কিশোৰীক লম্পট ৰাজা ৰঙাৰ ঘৰৰ কাষতে থকা নিবাসী এজনৰ ঘৰলৈ আলহী সূত্ৰে ফুৰিবলৈ আহিছিল কিশোৰীগৰাকী পূজা দেখুৱাৰ প্ৰলোভনেৰে ফুচুলাই নি নিৰ্জনতাৰ সুযোগ লৈ বাগিচাৰ মাজত কিশোৰীগৰাকীক ধৰ্ষণ কৰিছিল লম্পটোৱে এই ঘটনাৰ পিছতে ধৰ্ষণকাৰীটোৱে ঘৰ এৰি পলায়ন কৰে পিছত ভুক্তভোগী কিশোৰীগৰাকীৰ পৰিয়ালৰ লোকে ঘটনা সন্দৰ্ভত পেঙেৰী আৰক্ষী থানাত এজাহাৰ দাখিল কৰে ইতিমধ্যে পেঙেৰী আৰক্ষীয়ে লম্পট ৰাজা ওৰাঙৰ বিৰুদ্ধে গোচৰ ৰুজু কৰি আৰম্ভ কৰিছে তদন্ত সদৌ অসম চাহ জনজাতি ছাত্ৰ সন্থাৰ পেঙেৰী আঞ্চলিক কমিটিৰ সভাপতি কমল তাঁতীয়ে ঘটনাটোত তীব্ৰ ভাষাৰে গৰিহণা দিয়াৰ লগতে অপৰাধীক অতি শীঘ্ৰে কৰায়ত্ব কৰাৰ দাবী তোলে লগতে অপৰাধীটো কৰায়ত্ব কৰি দৃষ্টান্তমূলক শাস্তি দিবলৈ সংগঠনটোৱে প্ৰশাসনক দাবী জনায় প্ৰশাসনে ছোৱালীজনীক মেডিকেলত নি চিকিৎসাৰ ব্যৱস্থাটো কৰালে বৰ্তমান এই ৰাজা ওৰাং বোলা যোনটো ধৰ্ষণকাৰী ল'ৰাজন পলাতক অৱস্থাত আছে আৰু এই সংক্ৰান্তত পুলিচ প্ৰশাসনক আমি দাবী জনাইছোঁ অতি শীঘ্ৰে তেওঁ য'তে লুকাই থকা অতি শীঘ্ৰে কৰায়ত্ব কৰি দৃষ্টান্তমূলক শাস্তি দিয়াৰ ব্যৱস্থা গ্ৰহণ কৰিব লাগে ৰূপহীহাট আৰক্ষীৰ জালত দুৰ্ধৰ্ষ ডকাইত ৰূপহীহাটৰ পোনাই বেৰাৰ পৰা গাঁওৰক্ষী বাহিনীৰ সহযোগত নিশা আৰক্ষী আটক কৰে ডকাইতক ধৃত ডকাইতটো গুণাবাৰীৰ জহিৰুল ইছলাম দুৰ্ধৰ্ষ ডকাইতৰ পৰা আৰক্ষীয়ে জব্দ কৰে পিষ্টল গুলীসহ 25টা স্মাৰ্টফোন আৰক্ষীৰ অভিযানৰ সময়ত গুলী ফুটাই পলায়ন কৰে আন এটা ডকাইতে মৰিয়নীৰ ধুদৰ আলিত মাজনিশা গাঁতসহ ট্ৰাক জব্দ গোপন সূত্ৰৰ খবৰৰ ভিত্তিত মাজনিশা ধুদৰ আলিত বন বিভাগে অভিযান চলাই বেলুগুৰিৰ চামতলত জব্দ কৰে আমগুৰিৰ পৰা মৰিয়নীৰ দিশেৰে আহি থকা অৱস্থাত গাঁত পৰিবাহী ট্ৰাকখন কেইবা লক্ষাধিক টকা মূল্যৰ চোৰাং কাঠখিনি অৰুণাচলৰ পৰা চোৰাংকৈ অনা বুলি সন্দেহ কৰিছে বন বিভাগে
তিনিচুকীয়াৰ পৰা দুধৰ আলিয়েদি ট্ৰাকত কাঠখিনি কোনে কলৈ নিয়াৰ চেষ্টা কৰিছিল তাৰ তদন্ত অব্যাহত ৰাখিছে বন বিভাগে। বন বিভাগে ট্ৰাকখন জব্দ কৰাৰ পাছতে পলায়ন কৰে ট্ৰাক চালকে। গুমচাং পাঁচ নম্বৰ ঘাটত প্ৰতিমা বিসৰ্জনৰ সময়ত আৰক্ষীয়ে বিনেশ চাওতাল নামৰ গাৰুকী বাহিনীৰ সভাপতিগৰাকীক মাৰপিট কৰাৰ অভিযোগত স্থানীয় ৰাইজে উত্তাল পৰিৱেশৰ সৃষ্টি কৰে। নিৰ্দোষী লোকজনক মাৰপিট কৰা আৰক্ষী জোৱানজনৰ শাস্তিৰ দাবীত থানা ঘেৰাও কৰি সাব্যস্ত কৰে প্ৰতিবাদ। বৰপেটাৰ কেওটকুছিৰ ঐতিহ্যমণ্ডিত লক্ষ্মী মন্দিৰত প্ৰতি নিশা দুৰ্বৃত্তৰ তাণ্ডৱ। দুৰ্বৃত্তই লণ্ডভণ্ড কৰিলে কেওটকুছি লক্ষ্মী মন্দিৰৰ দেৱী লক্ষ্মীৰ প্ৰতিমাৰ লগতে আচবাব। মন্দিৰৰ ভিতৰত অগ্নি সংযোগ কৰে দুৰ্বৃত্তই। দেৱী প্ৰতিমাৰ সোণ ৰূপৰ ফুল আদিও লুটপাত চলাই দুৰ্বৃত্তই। পিছত স্থানীয় ৰাইজে ঘটনাৰ উমান পাই মন্দিৰৰ ভিতৰতে কৰায়ত্ত কৰে ৰফিকুল আলী নামৰ দুৰ্বৃত্তটোক। মন্দিৰৰ পকী মজিয়া, টাইলছ, মাৰ্বল পাথৰ আদিৰো ক্ষতি সাধন কৰাৰ লগতে লক্ষ্মী পূজা মহোৎসৱৰ বেনাৰ পোষ্টাৰ আদিও পালি পেলায়। ইতিমধ্যে ধৃত দুৰ্বৃত্তটোক পূজা উদযাপন সমিতিয়ে গতাই দিছে আৰক্ষীক। লক্ষ্মী পূজা মহোৎসৱৰ পূৰ্বে সংঘটিত এই ঘটনাক লৈ তীব্ৰ প্ৰতিক্ৰিয়াৰ সৃষ্টি হৈছে সমগ্ৰ অঞ্চলটোত। লখিমপুৰত পুনৰ লোমহৰ হক ডকাইতি। চিলনী আৰক্ষী চকীৰ অন্তৰ্গত দুই নম্বৰ ওৰাংগছেত নিশা সংঘটিত হ'ল এই ডকাইতি কাণ্ড। নিশা প্ৰায় বাৰ বজাত ফজৰ আলী নামৰ লোকজনৰ ঘৰত নজনী অস্ত্ৰধাৰী ডকাইতে লুটিলে 21 লাখ টকা। ডকাইতৰ ডাৰ খাপত আহত হয় ফজৰ আলী। লখিমপুৰ অসামৰিক চিকিৎসালয়ত চিকিৎসাধীন ফজৰ আলী ফজৰ আলীলৈ লক্ষ্য কৰি প্ৰথমে চলাইছিল গুলী। গুলীচালনাত লক্ষ্যভ্ৰষ্ট হোৱাত ডাৰে আক্ৰমণ চলাই ফজৰ আলীক। ভাৰত বাংলা সীমান্তত অব্যাহত আছে চোৰাং গৰুৰ সৰবৰাহ। মৃত সীমান্তৰ বি এছ এফে জব্দ কৰে বাংলাদেশলৈ চালান কৰা চোৰাং গৰু। সীমান্তৰ বিন্দাচোৰাত এদিন পূৰ্বে 15টাকৈ গৰু জব্দ কৰাৰ পিছত বুধবাৰে পুনৰ জব্দ কৰা হয় 7টা গৰু। জব্দ কৰা গৰুকেইটা সম্প্ৰতি গুৰুগঞ্জ আৰক্ষী বি এছ এফে গতাই দিয়ে। বিজয় দশমীৰ দিনাই বাইহাটা চাৰিআলিত শোকাবহ দুৰ্ঘটনা। প্ৰতিমা বিসৰ্জন দিবলৈ যোৱা বাহনৰ চেপাত নিহত এজন দুৰ্ভগীয়া ব্যক্তিজনৰ নাম তিলক ডেকা। তিলক ডেকাৰ ঘৰ ধুলাৰ মহিপালকুচি গাঁৱত। তেজপুৰৰ মিছন চাৰিআলিত নিশা ভয়ংকৰ পথ দুৰ্ঘটনা। তীব্ৰবেগী ভাৰ্না বাহনে ৰাষ্ট্ৰীয় ঘাইপথৰ কাষৰ কেইবাখনো দোকান মহতিয়াই খুন্দা মাৰে গছত, ফলত বাহনখনৰ এটা অংশ চেপেটা হৈ সোমাই পৰে। চালকৰ আসনত থকা টুন ডেকা নামৰ লোকজনক পিছত আৰক্ষী এছ ডি আৰ এফৰ দলে বাহনখনৰ অংশ কাটি উদ্ধাৰ কৰে। দুৰ্ঘটনাস্থলীত এজনৰ মৃত্যু ঘটে, আন এজনৰ মৃত্যু হয় চিকিৎসালয়ত। আহত হৈছে বাহনখনত থকা আন দুজন লোক। নিহত দুজন ৰঙাপুখুৰী টুন ডেকা আৰু ডেকাৰ গাঁৱৰ কৰুণা তামুলী বুলি চিনাক্ত কৰা হৈছে। দুৰ্গোৎসৱৰ উৎসাহ উদ্দীপনাৰ মাজতে অঘটন সংঘটিত হৈছে বোকাখাটৰ লতাবাৰীত। দশমী নিশা বোকাখাটৰ লতাবাৰীত চলন্ত মালবাহী মেজিক ৰাজপথতে বাগৰি পৰে। মালবাহী মেজিকখনত বোকাখাটৰ মেথনী আৰু পাণবাৰীৰ মহিলা, যুৱতী আৰু শিশুসহ আছিল 20 জনকৈ লোক। দুৰ্ঘটনাটোত কম বেছি পৰিমাণে সকলো আঘাতপ্ৰাপ্ত হয়। আৰক্ষী আৰু স্থানীয় লোকে মিলি সকলোকে বোকাখাটৰ শ্বহীদ কমলা মিৰি অসামৰিক চিকিৎসালয়ত ভৰ্তি কৰোৱাই বোকাখাটত দশমী পূজা উপভোগ কৰি ঘৰলৈ উভতি অহাৰ সময়তেই এই দুৰ্ঘটনা সংঘটিত হয়। দুৰ্ঘটনাত আহত হোৱা মহিলা আৰু যুৱতীসহ 7জনৰ অৱস্থা সংকটজনক বুলি চিকিৎসকে জানিবলৈ দিয়ে। সংকটজনক আটাইতকৈ উন্নত চিকিৎসাৰ বাবে জে এম চি এইচলৈ প্ৰেৰণ কৰা হয়। বাকীসকলৰ অৱস্থা সংকটমুক্ত বুলি জানিব পৰা হৈছে। আনহাতে দুৰ্ঘটনা সংঘটিত কৰা যাত্ৰীবাহী মেজিকখন স্থানীয় ৰাইজে উঠাই দিয়াৰ পাছতেই চালকে পলায়ন কৰে। পলায়ন কৰা মেজিকখন কাজিৰঙাৰ গেলেকীৰ বুলি জানিব পৰা হৈছে। বোকাখাট আৰক্ষীয়ে পলায়ন কৰা মেজিকখনৰ সন্ধানত অভিযান আৰম্ভ কৰিছে। বিজয় দশমীৰ উৎসাহ উদ্দীপনাৰ মাজত নিশা ৰাজ্যৰ ভিন্ন প্ৰান্তত সংঘটিত ভয়ংকৰ দুৰ্ঘটনাত 7জনৰ মৃত্যু। বজালীৰ পটাচাকুচিৰ বেজকুচিৰ পথ দুৰ্ঘটনাত নিহত দুজন যুৱক। নিশা বৰমাৰ পৰা পূজা চাই বাঘমাৰাৰ ঘৰলৈ উভতি অহাৰ পথত সংঘটিত হয় এই দুৰ্ঘটনা। বাইকত আহিছিল যুৱক দুজন। এজন যুৱকৰ মৃতদেহসহ বাইকখন আৰক্ষীয়ে নিশা ঘটনাস্থলীৰ পৰা উদ্ধাৰ কৰে। আনজন যুৱকৰ মৃতদেহ দলঙৰ তলৰ পানীৰ পৰা আজি পুৱা উদ্ধাৰ কৰিবলৈ সক্ষম হয়। ৰাষ্ট্ৰীয় ঘাইপথৰ বেজকুচিৰ দলঙৰ ভগ্ন অৱস্থাত থকা আৰু ৰেলিং নোহোৱাৰ বাবেই এই দুৰ্ঘটনা সংঘটিত হয়। দীৰ্ঘদিন ধৰি দলংখনত নাছিল ৰেলিং। পাঠশালাৰ ভূটান সংযোগী ৰাষ্ট্ৰীয় ঘাইপথৰ বীৰ বিৰাট ভয়ানক পথ দুৰ্ঘটনা। ভয়াৱহ দুৰ্ঘটনাত এজন যুৱক নিহত, আহত আন দুই যুৱক। জি এম চি এইচলৈ আনি থকা অৱস্থাত মৃত্যু এজন যুৱকৰ। প্লেটিনা বাইক নিয়ন্ত্ৰণ হেৰুৱাই দুৰ্ঘটনাত পতিত। পাঠশালাৰ মিলনপুৰত ভাৰাতীয়া হিচাপে আছিল 3জন যুৱক। যিখিনি কাম কৰিছে সেইখিনি অতি নিম্ন মানদণ্ডৰ হৈছে, যাৰ ফলত বহুতো যান্ত্ৰিক মানে গাড়ী এক্সিডেণ্ট দুৰ্ঘটনাগ্ৰস্ত হৈ বহু মানুহৰ এতিয়ালৈকে মৃত্যু হৈছে বা তেনেকুৱা ধৰণৰ বহুত মানুহ আজি ঘূৰ্ণীয়া হৈ পৰি আছে। গতিকে আমি ক'ব বিচাৰোঁ যে দেশত আমোলা বিষয়া নিশ্চয় আছে,
তেওলকে কি কেএমসি নামৰ কোম্পানীটোৰ পৰা এই দায়িত্ব লৈ অন্য কোম্পানীক দিব নোৱাৰে নেকি রঙিয়ার বালাগাঁওর দুই গরু চোরক রাজহুয়া শাস্তি একত্রিশ নম্বর রাষ্ট্রীয় ঘাইপথর দাঁতির গছত বান্ধি রাজ্যে উত্তম মধ্যম সোধালে দুই গরু চোরক একত্রিশ নম্বর রাষ্ট্রীয় ঘাইপথে চুরি গরু এটা খেদি লৈ গৈ থকা অবস্থাত রাইজে হাতেলুতে ধরা পেলায় চোর দুটা ধৃত চোর দুটা ধুহির ইমরান আলী আর রঙিয়ার ইউসুফনগরের মিরাজুল আলী পিছত ঘটনাস্থলীত আরক্ষী উপস্থিত হয়ে চোর দুটা করায়ত্ত করে রঙিয়া থানালৈ লৈ যায় শিবসাগরের ঐতিহাসিক আজানপীর দরগাহত চুরি দরগাহত দানপাত্র ভাঙি দুর্বৃত্তই লুটি নিলে কেইবা লাখ টাকা দীর্ঘদিনের পর বন্ধ হয়ে আছিল দরগাহত দানপাত্র পরিচালনা সমিতির দুটা ফুটের সংঘাতত বন্ধ আছিল দানপাত্রটো দানপাত্র জমা হয়েছিল কেইবা লক্ষাধিক টাকা মঙ্গলবাড়ি নিশা চুরে দানপাত্র ভাঙি লুটি নিলে বহুত ধন দুর্বৃত্তই এরি গল নিব নোয়ারা ধনখিনি পিছত ঘটনাস্থলীত উপস্থিত হয়ে শিবসাগর জেলা প্রশাসনের বিষয়া আর আরক্ষী আরম্ভ করে তদন্ত মহানগরীর জালুকবাড়ী থোকাবহ ঘটনা শরাইঘাটর সমীপর রেলপথত ক্ষত বিক্ষত অবস্থাত এহাল কিশোর কিশোরীর মৃতদেহ উদ্ধার কামাখিয়ার জিআরপিয়ে উদ্ধার করে মৃতদেহ দুটা নিহত কিশোরজন হাজুর আমিনুল আলী বলে চিনাক্ত করা হয়েছে কিন্তু এই মুহূর্তলকে কিশোরীগীর পরিচয় জানিব পৰা হোৱা নাই প্রেমজনিত কারণতে দুয়ো রেলর আগত পড়ে আত্মহত্যা করার সন্দেহ একাংশর উল্লেখযোগ্য যে বুধবারের দিনের ভাগর পরাই নিখোঁজ হয়ে আছিল মৃত আনিমুল সমগ্র রাজ্যের গুয়াহী মহানগরীত উদযাপন করা হয় মহাপুরুষ শ্রীমন্ত শঙ্করদেবর পাঁচশ একসত্তর সংখ্যক আবির্ভাব তিথি মহাপুরুষজনার আদর্শে আদর্শিত বামুণী মৈদামর কীর্তনঘরের সমাজতো উদযাপন করা হয় শ্রীমন্ত শঙ্করদেবর পাঁচশ একসত্তর সংখ্যক আবির্ভাব তিথি গুরুজনার আবির্ভাব তিথির এই অনুষ্ঠানত মুখ্য অতিথি হিসাবে উপস্থিত থাকে মুখ্যমন্ত্রী সর্বানন্দ সোণোৱাল মুখ্যমন্ত্রী রাইন উপদেষ্টা শান্তনু বুরালী অসম চলচ্চিত্র উন্নয়ন নিগমের অধ্যক্ষ পবিত্র মার্ঘেরিতা শঙ্করদেব কলাক্ষেত্রের সচিব অসম পর্যটন উন্নয়ন নিগমের অধ্যক্ষ জয়ন্ত মল্ল বরুয়াকে ধরে কেবাগী বিশিষ্ট ব্যক্তি অনুষ্ঠানত মুখ্যমন্ত্রী সর্বানন্দ সোণোৱালে কীর্তনঘর সমাজের বার্ষিক মুখপাত্র মণিকূট উন্মোচন করে ভাষণ প্রসঙ্গত মুখ্যমন্ত্রীগুলিয়ে গুরুজনার আদর্শ সৃষ্টিরাজি অনুসরণ করে সকলকে আগুয়া যাব আহ্বান জানায় শ্রদ্ধাশীল হব বিচার নিশ্চিতভাবে গুরুজনায় যিমানখিনি মূল্যবান কথা আমার বাবে কই গৈছে যিমান তেখেতৰ অমৰ সৃষ্টি এই সকলোবিলাক কথা আমি নিশ্চিতভাবে জীবনের বাটত অগ্রাধিকার দিবই লাগিব শ্রীরামপুরের তামারহাটলৈ যাওয়া অতিকৈ গুরুত্বপূর্ণ গড়কাপ্তানি পথটোর জরাজীর্ণ অবস্থায় ধুবুরী কোকরাঝার জেলার সীমামুরি অঞ্চলের রাইজক জমর যাতনা ভোগাইছে ডিকে গড়কাপ্তানি পথর এই পথটোর বিশেষকৈ মল্লিকাপুরের গ্রাহামপুরলৈ প্রায় চারি কিলোমিটার পথর অবস্থা একেবারে শোচনীয় এজাক বরষুণ দিলে বোকা পানীরে ভরি পড়ে ডিকে গড়কাপ্তানি পথ যাতায়াত করব নয় যান বাহন নিরাপদে খোজকাঢ়ি যাবলৈ নাই পথ আজি পনেরো বিশ বছর ধরে চলি আহিছে রাইজে এনেদরে জগতগুরু শ্রীমন্ত শঙ্করদেবর পাঁচশ একসত্তর সংখ্যক জন্মজয়ন্তী উপলক্ষে নিশা বটদ্রবা থানত অনুষ্ঠিত হল কণ কণ শিশুর অভিনয়ে চুয়াতন বধ ভাওনা যান্ত্রিকতার যুগত গুরু শঙ্করের অপূর্ব সৃষ্টি ভাওনা পরিবেশনের মাজেরে এক সুন্দর বাতাবরণের সৃষ্টি করে এজাক শিশুয়ে কৃষ্ণ শিব নারদ অসুর দেবতা আদি ভিন্ন চরিত্রে করা অভিনয় ভাওরিয়ায় খোলার সেওয়ে সেওয়ে নাচিলে কঁকাল ভাঙি যুদ্ধ আদিরে ভরপুর চুয়াতন বধ ভাওনা চাবলৈ ওলাই আহিল কলমানির পর আবাল বৃদ্ধ বনিতা বটদ্রবা থানার কণ কণ শিশুর ভাওনায় আপ্লুত করলে উপস্থিত দর্শক সমগ্র রাজ্যের বাক্সা জেলাতে উদযাপন করা হয় দশেরা উৎসব বরমার মোরাপাগলাডিয়া নৈর পারত হাজার হাজার লোকের উপস্থিতিত বিসর্জন দিয়া হয় মা দুর্গাক ইয়ার পিছতে ছয়াশী সংখ্যক বরমা বারুয়ারি দুর্গাপূজার সঙ্গতি রাখি উদযাপন করা হয় রাবণ দাহন কার্যসূচী মুখ্যমন্ত্রীর প্রেস উপদেষ্টা ঋষিকেশ গোস্বামী উদ্বোধন করা এশ ফুট উচ্চতার রাবণক সাংসদ নবকুমার সরুণিয়ায় ধনুকারে রাবণের মূর্তিত অগ্নিসংযোগ করে দশেরা উৎসবস্থলীত বিভিন্ন রং বিরঙের আতসবাজি ফুটাই আলোকিত করে সন্ধিয়ার আকাশ দক্ষিণ কামরূপর কুকুরমরাত কলহি নৈত অনুষ্ঠিত হয় পরম্পরাগত নাও খেল প্রতিযোগিতা অস্থিত প্রতিষ্ঠা করা দেবীক বিজয়ের বিয়লি কলহি নৈর বুকুত বিসর্জন দিয়া কার্য সমাপন হয়ে থাকার সমান্তরালভাবে অতীজরে চলি আহিছে এই নাও খেল প্রতিযোগিতা এইবেলি মহিলার দলেও নাও খেল প্রতিযোগিতাত অংশগ্রহণ করে দক্ষিণ কামরূপর বিভিন্ন স্থানের লৈ অহা কুড়িরও অধিক প্রতিমা বিসর্জন দিয়া হয় কলহির বুকুত নাও খেল চাবলৈ নৈখনত দুইপারে লোকারণ্য হয়ে পড়ে মঙ্গলবারে উলহ মালহেরে সমগ্র রাজ্যত উদযাপন করা হল বিজয়া দশমী
পূজা সমিতিসমূহে নদী ঘাটসমূহত দেৱীক বিসৰ্জন দিয়াৰ লগতে নদীত উটুৱাই দিলে পূজাত ব্যৱহাৰ কৰা সামগ্ৰীসমূহ। ৰাসায়নিক দ্ৰব্যৰে নিৰ্মিত এই পূজাৰ সামগ্ৰীসমূহে যাতে জলচৰ প্ৰাণীসমূহৰ ওপৰত ক্ষতি সাধন কৰিব নোৱাৰে তাৰ প্ৰতি লক্ষ্য ৰাখি বুধবাৰে বিজেপিৰ বিহালী আৰু বাঘমৰা মণ্ডলৰ উদ্যোগত অনুষ্ঠিত হয় স্বচ্ছতা অভিযান। মন্ত্ৰী ৰঞ্জিত দত্ত বিশ্বনাথৰ বৰগাং নৈত উপস্থিত হৈ চলালে চাফাই অভিযান। বহুখিনি কেমিকেল পদাৰ্থ এই আমাৰ দেৱী প্ৰতিমা মানে গঢ়াৰ ক্ষেত্ৰত বহুতখিনি কেমিকেল পদাৰ্থ দিয়া হয়, আৰু যাৰ কাৰণে হয়তো মাছ বা বিভিন্ন ধৰণৰ আমাৰ যিবিলাক জলচৰ যিবিলাক মানে প্ৰাণী আছে তেওঁলোকৰ জীৱনৰ প্ৰতি ভাবুকি আহে। আৰু সেইবাবে আমি এইটো স্বচ্ছতা অভিযান কৰিছোঁ, ইয়াত প্লাষ্টিক আমি মুক্ত কৰিছোঁ। দুৰ্গা পূজাৰ আনন্দৰ মাজতে সোণাৰীত কংগ্ৰেছ আৰু বিজেপি দলৰ দুই প্ৰাৰ্থী সুশীল চুৰী আৰু নৱনীতা সন্দিকৈয়ে উপ নিৰ্বাচনৰ প্ৰচাৰত ব্যস্ত। ইয়াৰ মাজতে দুয়োগৰাকী প্ৰাৰ্থীৰ বন্ধুত্বসুলভ আচৰণেৰে আকৰ্ষিত কৰিছে জনসাধাৰণক। বিজয়া দশমীৰ দিনা সোণাৰীৰ বৰনামঘৰত শ্ৰীমন্ত শংকৰদেৱ গুৰুজনাৰ জন্মোৎসৱ উপলক্ষে অনুষ্ঠিত হোৱা ভাওনাত ৰাইজক সংগ দিলে সেই দুয়োগৰাকী প্ৰাৰ্থীয়ে। ৰাইজৰ আশীৰ্বাদ বিচৰাৰ লগতে সাংসদ তপন কুমাৰ গগৈৰ লগত একেলগে ভাওনা উপভোগ কৰে দুয়োগৰাকী প্ৰাৰ্থীয়ে। ধুবুৰী জিলা আৰু কোকৰাঝাৰ জিলাৰ সংযোগী পথটো হ'ল ঐতিহাসিক ধুবুৰী গছুগাঁও গড়কাপ্তানী পথ। গড়কাপ্তানী পথটো থকা অৰ্ধ শতাধিক জিৰণিচৰা দীৰ্ঘদিনৰে পৰা মেৰামতি নকৰাৰ ফলত জহি খহি গৈছে। কেৱল ইমানেই নহয়, বহুকেইটা জিৰণিচৰাতে নাই চালি। নিজ হাতেৰে প্ৰতিমা সাজি ষষ্ঠীৰ পৰা মা দুৰ্গাক পূজা অৰ্চনা কৰি দশমীৰ দিনা বিসৰ্জন দিলে এজন কণমানিয়ে। জাগিৰোডৰ ভকতগাঁৱৰ পল্লৱ ভৰালী নামৰ সপ্তম শ্ৰেণীৰ ছাত্ৰজনে নিজ হাতেৰে দেৱী দুৰ্গাৰ প্ৰতিমা সাজি সম্পূৰ্ণ বৈদিক পৰম্পৰা আৰু ধৰ্মীয় ৰীতি নীতিৰে পূজা অৰ্চনা কৰি আধ্যাত্মিকতাৰ নিদৰ্শন দাঙি ধৰে ছাত্ৰজনে। সৰুৰে পৰাই মাটিৰে বিভিন্ন দেৱ দেৱীৰ প্ৰতিমা সাজি ভাল পোৱা এই কণমানি ছাত্ৰজনে বিভিন্ন উৎসৱত পূজা অৰ্চনা কৰি আহিছে নিজে সজা মূৰ্তিত। বন্ধুবৰ্গৰ লগত খেল ধেমালিৰ বাজেৰে সাজি উলিয়াই একো একোটা সুন্দৰ প্ৰতিমা। ছাত্ৰজনৰ এনে প্ৰতিভা পৰিয়ালৰ লগতে ওচৰ চুবুৰীয়া সকলোৱে প্ৰশংসা কৰিছে। ৱৰ্ল্ড বক্সিং চেম্পিয়নশ্বিপৰ কোৱাৰ্টাৰ ফাইনেলত প্ৰৱেশ যমুনা বড়োৰ। পঞ্চম বাছনিৰ খেলুৱৈ কাটাৰৰ স্পফ অডিডৰ বিৰুদ্ধে জয় যমুনাৰ। ৱৰ্ল্ড চেম্পিয়নশ্বিপত প্ৰথমটো মেডেল দখল কৰিলে যমুনা দিশে এই মুহূৰ্তত আগবাঢ়িছে প্ৰথমটো মেডেল দখলৰ দিশে। আজি প্ৰি কোৱাৰ্টাৰ ফাইনেলত খেলিব অসমৰ লাভলীনা বুঢ়াগোহাঁই। মাদাৰ বৃদ্ধাবাসত টীম ৰত্নাকৰ যতীন বৰা নিশিতাই চলালে ৰত্নাকৰৰ প্ৰচাৰ। প্ৰিমিয়াৰৰ বাবে নিমন্ত্ৰণ জনালে বৃদ্ধাবাসৰ আইতাসকলক। আইতাসকলৰ আতিথ্যত আৱেগিক হৈ প্ৰতিজন অভিনেতা অভিনেত্ৰীয়ে মনোভাৱ প্ৰকাশ কৰে। প্ৰচাৰৰ পিছতে সংবাদ মাধ্যমক সম্বোধন টীম ৰত্নাকৰৰ। কাইলৈ পুৱা 10 বজাত মহানগৰীত হ'ব বাইক ৰেলী। কামাখ্যাৰ পৰা চান্দমাৰী খেলপথাৰলৈ হ'ব বাইক ৰেলী। পুনৰ পঞ্জাৱ সীমান্তত পাকিস্তানী ড্ৰোন প্ৰৱেশৰ ঘটনা। ড্ৰোন ব্যৱহাৰ কৰি পাক সমৰ্থিত সন্ত্ৰাসবাদীয়ে পঞ্জাৱ সীমান্তত অস্ত্ৰ শস্ত্ৰ পেলোৱাৰ ঘটনাৰ এমাহ পাৰ নহওঁতেই পুনৰ পঞ্জাৱ সীমান্তত সংঘটিত হ'ল অনুৰূপ ঘটনা। বিজয় দশমীৰ দিনটোতে পঞ্জাৱৰ ফিৰোজপুৰ সীমান্তত পাকিস্তানী ড্ৰোনৰ উপস্থিতিত ধৰা পৰিল। ফিৰোজপুৰৰ হুছেইনবালা এলেকাৰ এইচ কে টাৱাৰৰ সন্মুখত সোমবাৰে নিশা কৰ্তব্যৰত বি এছ এফ জোৱানে প্ৰত্যক্ষ কৰে পাকিস্তানী ড্ৰোন। সোমবাৰে নিশা প্ৰায় 10 বজাৰ পৰা 10:45 পঞ্জাৱ সীমান্তত মানৱবিহীন তথা ৰিমটেৰে পৰিচালিত ড্ৰোনখন ঘূৰি ফুৰি থকা প্ৰত্যক্ষ কৰা হয়। এই ঘটনাৰ পিছতে ভাৰতৰ আকাশমাৰ্গত জাৰি কৰা হয় হাই এলাৰ্ট। আজি ভাৰতে আনুষ্ঠানিকভাৱে ফ্ৰান্সৰ পৰা লাভ কৰিলে অত্যাধুনিক ৰাফেল যুদ্ধ বিমান। ইতিমধ্যে তিনিদিনীয়া ভ্ৰমণসূচীৰে পেৰিছত উপস্থিত হৈছে প্ৰতিৰক্ষা মন্ত্ৰী ৰাজনাথ সিং। অস্ত্ৰ পূজাৰী ৰাজনাথ সিঙে ফ্ৰান্সৰ পৰা গ্ৰহণ কৰিলে ৰাফেল যুদ্ধ বিমান। এই কাৰ্যসূচীৰ পূৰ্বে ফ্ৰান্সৰ ৰাষ্ট্ৰপতি ইমানুৱেল মেক্ৰ'ৰ সৈতে এক দ্বিপাক্ষিক বৈঠকত মিলিত হয় ৰাজনাথ সিং। ৰাফেল যুদ্ধ বিমান গ্ৰহণ কৰাৰ সময়ত ৰাফেলত প্ৰদৰ্শনমূলক উৰণত অংশ প্ৰতিৰক্ষা মন্ত্ৰী ৰাজনাথ সিঙৰ। আজি আনুষ্ঠানিকভাৱে লাভ কৰিবলগীয়া ৰাফেল যুদ্ধ বিমানখনৰ নাম ৰখা হৈছে RB-01। বায়ুসেনাৰ নৱনিযুক্ত চীফ এয়াৰ মাৰ্চেল আৰ কে ভাদুৰীয়াৰ নামেৰে নামাকৰণ কৰা হৈছে প্ৰথমখন ৰাফেল যুদ্ধ বিমান। मैं कह सकता हूं कि राफेल के हमारे एयरफोर्स में शामिल होने के परिणाम स्वरूप हमारे एयरफोर्स की मारक क्षमता बढ़ जाएगी। यानी हमारा यह राफेल हवा से हवा में मार कर सकता है, हवा से जमीन पर मार कर सकता है और एक ही साथ हवा से हवा में, हवा से जमीन में मार कर सकता है। जो कुछ भी हम लोग कर रहे हैं अपनी सेना की, अपनी नेवी की, अपनी एयरफोर्स की, हम क्षमता को बढ़ा रहे हैं, उसकी कैपेबिलिटी को बढ़ा रहे हैं। উদ্দেশ্য এই সেলফ ডিফেন্স কা আত্মসুরক্ষা।
টিম ইন্ডিয়ার বেগী বোলার জসপ্রীত বুমরাহর প্রশংসা পঞ্চমুখ হল রিলায়েন্স ফাউন্ডেশনের অধ্যক্ষ অনিতা আম্বানী জসপ্রীত বুমরাহ অসংখ্য ভারতীয় যুবক যুবতীর বাবে অনুপ্রেরণা মাত্র 25 বছর বয়সতে 62টা টেস্ট উইকেট 103টা এদিনীয় উইকেট আর 51টা টিম টি টুয়েন্টি খেলার উইকেট দখল করে বুমরাহে ভারতক গৌরবান্বিত করেছে এখন সরু শহরের মুম্বাই ইন্ডিয়ান্স দলে বুমরাহক আবিষ্কার করার কথা উল্লেখ করে ভারতের এজন অন্যতম সফল বেগী বোলার রূপে বুমরাহক গড়ি তুলিলে বলে মন্তব্য করে নিতা আম্বানী লন্ডনত অনুষ্ঠিত স্পোর্টস বিজনেস সামিটত নিতা আম্বানীয়ে কয় বুমরাহর লগতে মুম্বাই ইন্ডিয়ান্স দলে হার্দিক পান্ডিয়া কুণাল পান্ডিয়াকে ধরে কেবাজনো সফল ক্রিকেটার আবিষ্কার করেছে রিলায়েন্স ফাউন্ডেশনের সহযোগত ভারতত প্রথমবারের বাবে অনুষ্ঠিত এন বি এ বাস্কেটবল প্রতিযোগিতা রিলায়েন্স ফাউন্ডেশনে জুনিয়র এন বি এ কার্যসূচীত হাতত লয় 20খন রাজ্যের 34খন শহরের প্রায় 11 নিযুত শিশুক সামরি লৈছে দীপাবলীর দিনটি ভারতলে সন্মান কঢ়িয়াই অনা মহিলা যুবতীসক সম্মানিত করার আহ্বান প্রধানমন্ত্রী মোদীর দেশ তথা রাজ্য আর জেলাখনলে সুনাম কঢ়িয়াই অনা মহিলা যুবতীক রাজহুয়া এক অনুষ্ঠানের জড়িয়ে সম্মানিত করার আহ্বান প্রধানমন্ত্রী নরেন্দ্র মোদীর लक्ष्मी का रूप होती है हम हमारे गांव में हमारे मोहल्ले में हमारे वार्ड में हमारे शहर में इस दिवाली पर जिन बेटियों ने अपने जीवन में कुछ हासिल किया अचीव किया हमने सामूहिक कार्यक्रम करके उन बेटियों को सम्मानित करना चाहिए वही हमारा लक्ष्मी पूजन होनी चाहिए वही हमारे देश की लक्ष्मी होती है পঞ্জাবের মুখ্যমন্ত্রী ক্যাপ্টেন অমরিন্দর সিং নেতৃত্বাধীন সরকারের প্রশংসনীয় পদক্ষেপ রাজ্যখন এতিয়ারেপর ছাত্রীসকলের নার্সারির পিএইচডি লকে শিক্ষা হব সম্পূর্ণ বিনামূলীয়া রাজ্যখনের সকল স্কুল কলেজের বিনামূলীয়া শিক্ষার কথা ঘোষণা করে পঞ্জাবের মুখ্যমন্ত্রী ক্যাপ্টেন অমরিন্দর সিং কয় আগন্তুক শৈক্ষিক বর্ষের পঞ্জাবের সকল সরকারি বিদ্যালয়ের শিক্ষার্থী লাভ করব বিনামূলীয়া পাঠ্যপুথি পঞ্জাবের মুখ্যমন্ত্রীগুলো ঘোষণা করে যে আগন্তুক শৈক্ষিক বর্ষের রাজ্যখনের সকল সরকারি বিদ্যালয় প্রারম্ভিক শিক্ষার খোলা হব এল কে জি আর নার্সারি শ্রেণী দুদিনিয়া ভ্রমণসূচীরে ভারতলে আসব চীনের রাষ্ট্রপতি জি জিনপিং 11 অক্টোবর ভারতত উপস্থিত হয়ে চেন্নাইর মামলাপুরমত অনুষ্ঠিত হবলগীয়া শিখর সম্মিলনত অংশগ্রহণ করব প্রধানমন্ত্রী নরেন্দ্র মোদী আর চীনের রাষ্ট্রপতিগুলো পশ্চিমবঙ্গের মালদহর গঙ্গা নদীর শুকাবহ নাও দুর্ঘটনা মালদার কৃষ্ণপুরত বিজয়া দশমীর সন্ধ্যা সংঘটিত হয় নাও দুর্ঘটনা এই দুর্ঘটনায় তিনজন কিশোরের মৃত্যু মাদুরাইত 108গৰাকী মহিলা একেলগে বজালে বীণা বিজয় দশমী উপলক্ষে তামিলনাডুর মাদুরাইস্থিত মীনাক্ষী আমান মন্দিরত 108গৰাকী মহিলায় বীণা বজাই তুলিলে সুরর লহর ন মাহত নেনো গাড়ি বিক্রি হয়েছে মাত্র এখন এই বর্ষ ফেব্রুয়ারিত বিক্রি হয়েছিল এই গাড়িখন তার পিছরে প্রায় এখনো গাড়ি বিক্রি হওয়া নাই ইফালে পূর্বেও টাটার এজন বিষয়ায় সংবাদ মাধ্যমের সম্মুখত মন্তব্য করেছিল যে 2020ত সম্পূর্ণরূপে বন্ধ হব নেনো গাড়ি চীনের রাষ্ট্রপতি জি জিনপিংয়ের ভারতের ভ্রমণের পূর্বে চীনে খোলালে সুর কাশ্মীর সন্দর্ভত পাকিস্তান আর ভারতের মাজত হয়ে থাকা বিবাদক লৈ চীনের মন্তব্য এয়া দুইখন দেশের ব্যক্তিগত কথা 10 অক্টোবর সুরাটর আদালতত হাজির হব কংগ্রেস নেতা রাহুল গান্ধী লোকসভা নির্বাচনী প্রচার চলি থাকার সময়তেই প্রধানমন্ত্রী নরেন্দ্র মোদীক সুরের লগত যা বিতর্কিত মন্তব্য করেছিল রাহুলে ইংল্যান্ডত রিলায়েন্স ইন্ডাস্ট্রিজের অধ্যক্ষ অনিতা আম্বানী বিজনেস অব স্পোর্টস অনুষ্ঠানত ভাগ লয় অধ্যক্ষগুলো এই অনুষ্ঠানত পরিবেশন হয় এখন ছুটি ছবি ইন্ডিয়া ইজ হোম টু 1/6 অফ হিউম্যানিটি ইট ইজ দ্য ইয়াংস্ট কান্ট্রি ইন দ্য ওয়ার্ল্ড আ রিসার্জেন্ট নেশন অফ 1.3 বিলিয়ন পিপল অফ উইচ 600 মিলিয়ন উত্তর প্রদেশের মুরাদাবাদত শিহরণকারী ঘটনা মুরাদাবাদ বাস আস্থানের পর এটি ছমহীয়া শিশুক অপহরণ করলে এগারী মহিলা আর এজন পুরুষে বাস আস্থানত মাতৃকুটে শুই থাকা অবস্থাতে শিশুটিক অপহরণ করে দুই দুর্বৃত্তর ব্যাডমিন্টন তারকা পি ভি সিন্ধুলক কেরালা সরকারের পুরস্কার 10 লাখ টাকায় পুরস্কৃত করলে কেরালা সরকারে পত্নীর অবৈধ সম্পর্কের বিষয়ে অবগত হওয়ার পিছতে সন্তানসহ আত্মহননের পথ বাছি লয় স্বামীয়ে রাশিয়ার রাজধানী মস্কোত সংঘটিত হয় এই ঘটনা পত্নীয়ে করা বিশ্বাসঘাতকতার বাবে স্বামীয়ে দুই সন্তানসহ নমহলীয়া এটা অট্টালিকার জঁপিয়ায় আত্মহত্যা করে আমেরিকার সঙ্গে চীনের ব্যবসায়িক সম্বন্ধ আর অধিক মজবুত হওয়ার সম্ভাবনা আমেরিকার রাষ্ট্রপতি ডোনাল্ড ট্রাম্পে দিলে এই ইঙ্গিত 2009 বর্ষের পদার্থ বিজ্ঞানের নোবেল বঁটা ঘোষণা তিনজন বিজ্ঞানীক যুটীয়াভাবে প্রদান করা হয়েছে এই পুরস্কার
চীনা আয়ুক্তৰ ভিছা কৰ্তন কৰিলে আমেৰিকাই আমেৰিকাই চীনৰ মাজত থকা আন্তঃৰাষ্ট্ৰীয় সম্পৰ্কৰ নিয়ম উলংঘা কৰিছে বুলি টুইটযোগে মন্তব্য কৰে চীনা দূতাবাসে। আল কায়দাৰ দুৰ্ধৰ্ষ সন্ত্ৰাসবাদী অসীম ওমৰ নিহত আফগান আৰু আমেৰিকাৰ সৈনিকে যুটীয়াভাৱে চলোৱা এক অভিযানত নিহত হয় দুৰ্ধৰ্ষ সন্ত্ৰাসবাদীটো। ৰাষ্ট্ৰদ্ৰোহৰ গোচৰত বহু বছৰ কাৰাবাস খটাৰ পিছত পুনৰ ৰাজনীতিৰ ক্ষেত্ৰত পদাৰ্পণ কৰিলে পাকিস্তানৰ প্ৰাক্তন ৰাষ্ট্ৰপতি পাৰভেজ মুশ্বাৰফে। 93 গৰাকী যুৱতীক হত্যা কৰি কাৰাগাৰত হত্যাকাৰী 1970 চনৰ পৰা 2005 চনৰ ভিতৰত এই হত্যাকাণ্ড সংঘটিত কৰা বুলি কাৰাগাৰত আৰক্ষীৰ সন্মুখত প্ৰকাশ কৰে হত্যাকাৰীটোৱে। ধৰ্ষণৰ অভিযোগত গ্ৰেপ্তাৰ নেপাল সচিবালয়ৰ প্ৰাক্তন অধ্যক্ষ কৃষ্ণ বাহাদুৰ মহাৰাকে সচিবালয়ৰ এগৰাকী মহিলা কৰ্মচাৰী উত্থাপন কৰে এই অভিযোগ। আৰু ইয়াৰে সৈতে ছুপাৰ ফাষ্ট প্ৰাইম টাইম 100ৰ পৰা বিদায় লৈছো। নমস্কাৰ।